হেল্ল' নমস্কাৰ ফ্ৰেণ্ডছ, আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। হাই, নমস্কাৰ, মই ইমৰাণ কলিতা। আজি নাৰায়ণ কলিতাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনাম। থেংক ইউ, থেংক ইউ। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰক, কমেণ্ট কৰক এণ্ড শ্বেয়াৰ কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া বাই বাই।